পুনৰবাৰ স্বাগতম জনালোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। আশা ৰাখিছোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে। আজি আপোনালোকৰ মাজত একেবাৰে অফাৰত চলি থকা কম দামত কেইযোৰমান কাপোৰ লৈ আহিলোঁ। গতিকে আপোনালোকে পলম নকৰি অনতি পলমে আপোনালোকে কিনিব পাৰিব আৰু মোৰ লগত কমেণ্ট বক্সত জনাব। একদম অফাৰত চলি আছে, যেনেকৈ কম দামত জব্দি খানা বুলি কয় যে তেনেকুৱাই আৰু। সেইকাৰণে আপোনালোকক, মহিলা হয় মহিলাৰ দুখটো বুজিব লাগে, সেইকাৰণে মই আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিলোঁ। যদি ভাল লাগে তেতিয়াহ'লে আপোনালোকে মোৰ লগত যোগাযোগ কৰিব। একেবাৰে কমত দিয়া হৈছে আৰু দুযোৰ দুযোৰকৈ দিয়া হৈছে, তেতিয়াহ'লে দেৰি নকৰি কমেণ্ট কৰিব, তেতিয়াহ'লে চাওঁ আহক কাপোৰবিলাক। কলিজাৰে এটি নাম তুমি, দেহৰ চুকে কোনে তুমি আছা বিয়পি, মৰমৰে এটি নাম তুমি, দেহৰ চুকে কোনে তুমি আছাহি ভৰি। কবিতায় মোৰ ইয়াৰ ফুলনি ৰং সিঁচিছা, চিনাকি